টেবুলৰ ওপৰত 10 টকিয়া 5 টকিয়া আৰু 1 টকিয়া খুচুৰা পইচা গনি গনি ভাগৰি পৰিছে গুৱাহাটীৰ এটা শ্বৰুমৰ কৰ্মচাৰী এটকা দুটকা কৈ গুটাই আজি দুচকীয়া বাহনৰ গৰাকী হ'ল বনগাঁৱৰ উপেন্দ্ৰয় এখন বাহন কিনাৰ পৰিকল্পনা কৰিলে আপুনি কিমান দিনৰ পৰা কৰিব 10 বছৰ ধৰি বাহন ক্ৰয়ৰ এক পৰিকল্পনা পৰিকল্পনা অনুসৰিয়েই এটকা দুটকা কৈ খুচুৰা পইচা গুটাই সপোনৰ বাহনখন কিনিলে গুৱাহাটী বৰাগাঁৱৰ উপেন্দ্ৰয় নামৰ এজন ব্যক্তিয়ে বাইক কিনাৰ উদ্দেশ্যৰে খুচুৰা পইচা জমা কৰিছিল এইজন ব্যক্তিয়ে আৰু পৰিকল্পনা অনুসৰি গুৱাহাটীৰ বৰাগাঁওস্থিত ৰয়েল ৰাইডাৰ্ছ নামৰ প্ৰতিষ্ঠানটোৰ পৰা উপেন্দ্ৰয়ে বুধবাৰে ক্ৰয় কৰে দুচকীয়া বাহন 2014 পৰা জমা কৰি থকা গৈছে আজি 1.5 লাখ মান জমা হৈছে মই হিচাপ কৰিছোঁ তাৰপিছত আৰু এই গাড়ী কিনা এটা হৈ গ'ল ইমান দিনে হিচাপ কৰা নাছিলোঁ পইচাখিনি তাৰপিছত আৰু মোৰ মনত উখল মাখল লাগি আছিলে পইচাখিনি বা কিমান হ'ল ইমান হিচাপ কৰি চাব লগা দৰকাৰ আছে সেনেকৈ দুদিনমান আগত মই হিচাপ কৰি চাইছোঁ তাৰপিছত আৰু সেনেকৈ হিচাপ কৰি চালোঁ আৰু লাখৰ কিনিম বুলি এটা আশা আছিলে মনত সেনেকৈ আজি পইচাখিনি জমা হোৱাৰ পিছত হিচাপ কৰি চালোঁ গম পালোঁ আশা হ'ল তাৰপিছত আজি আহি গ'লোঁ গাড়ী ল'বৰ কাৰণে প্ৰায় 10 বছৰ সঞ্চয়ৰ পিছত নিজৰ সপোনৰ বাহনৰ গৰাকী হ'বলৈ পাই অতিকৈ আনন্দিত উপেন্দ্ৰয় নিউজ ডেস্ক টাইম 8 টেবুলৰ ওপৰত 10 টকীয়া 5 টকীয়া আৰু 1 টকীয়া খুচুৰা পইচা গনি গনি ভাগৰি পৰিছে গুৱাহাটীৰ এটা শ্ব'ৰুমৰ কৰ্মচাৰী এটকা দুটকাকৈ গোটাই আজি দুচকীয়া বাহনৰ গৰাকী হ'ল বনগাঁৱৰ উপেন্দ্ৰয় এখন বাহন কিনাৰ পৰিকল্পনা কৰিলে আপুনি কিমান দিনৰ পৰা কৰিব 10 বছৰ ধৰি বাহন ক্ৰয়ৰ এক পৰিকল্পনা পৰিকল্পনা অনুসৰিয়েই এটকা দুটকাকৈ খুচুৰা পইচা গোটাই সপোনৰ বাহনখন কিনিলে গুৱাহাটী বৰাগাঁৱৰ উপেন্দ্ৰয় নামৰ এজন ব্যক্তিয়ে বাইক কিনাৰ উদ্দেশ্যৰে খুচুৰা পইচা জমা কৰিছিল এইজন ব্যক্তিয়ে আৰু পৰিকল্পনা অনুসৰি গুৱাহাটীৰ বৰাগাঁওস্থিত ৰয়েল ৰাইডাৰ্ছ নামৰ প্ৰতিষ্ঠানটোৰ পৰা উপেন্দ্ৰয়ে বুধবাৰে ক্ৰয় কৰে দুচকীয়া বাহন 2014 পৰা জমা কৰি থকা গৈছে আজি 1.5 লাখ মান জমা হৈছে মই হিচাপ কৰিছোঁ তাৰপিছত আৰু এই গাড়ী কিনা এটা হৈ গ'ল ইমান দিনে হিচাপ কৰা নাছিলোঁ পইচাখিনি তাৰপিছত আৰু মোৰ মনত উখল মাখল লাগি আছিলে পইচাখিনি বা কিমান হ'ল ইমান হিচাপ কৰি চাব লগা দৰকাৰ আছে সেনেকৈ দুদিনমান আগত মই হিচাপ কৰি চাইছোঁ তাৰপিছত আৰু সেনেকৈ হিচাপ কৰি চালোঁ আৰু লাখৰ কিনিম বুলি এটা আশা আছিলে মনত সেনেকৈ আজি পইচাখিনি জমা হোৱাৰ পিছত হিচাপ কৰি চালোঁ গম পালোঁ আশা হ'ল তাৰপিছত আজি আহি গ'লোঁ গাড়ী ল'বৰ কাৰণে প্ৰায় 10 বছৰ সঞ্চয়ৰ পিছত নিজৰ সপোনৰ বাহনৰ গৰাকী হ'বলৈ পাই অতিকৈ আনন্দিত উপেন্দ্ৰয় নিউজ ডেস্ক টাইম 8